মাজনীয়ে বনাইছিলে লেফ্ট হেণ্ডে নহয় ৰাইট হেণ্ডে অঁ তাৰপৰা আহি পাই গা পা ধুই পুৰা সাজি কাচি ৰেডি শাৰী পিন্ধিছোঁ ঘৰৰ ভিতৰতে সাজি কাচি ৰেডি হৈ আছোঁ কাৰণ পাৰ্টি চাৰ্টিটো নাই বাহিৰত যাবতো নোৱাৰিয়ে চ' ঘৰৰ ভিতৰতে সাজি কাচি ৰেডি হৈ আছোঁ এতিয়া জিমনলৈ আইতাই এটা কেক বনাই থৈছে চ' জিমনে সেইটো কেক কাটিব তাৰপিছত আমি লাঞ্চ কৰিম তাত বেছি ভিডিঅ' কৰা নাই যোনকেইটা ক্লিপ ভাইটিয়ে অকণ অকণ ৰেকৰ্ড কৰিছিলে সেইকেইটাকে লগাই দিছোঁ বাকী কাৰণ তাত ভিডিঅ' কৰি থাকিবলৈ ভালো নালাগে সেইকাৰণে বহুত বেছি মইতো ৰেকৰ্ডিং কৰিবই নোৱাৰিলোঁ আমি ট্ৰেইনিং কৰিছোঁ সেইকাৰণে মই সাজি কাচি ৰেডি হৈ আছোঁ কেনেকুৱা লাগিছে আমাক চাওঁ যিমান চাওঁ দেখাই দিয়া আমি উই আৰ ট্ৰেইনিং চাওঁ আমাৰ বাৰ্থডে বয় লুকাই দিছে চাওঁ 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 লাজ কৰিছে আমাৰ ল'ৰাটো ডাঙৰ হৈ পেলাই লাজ কৰিছে চাওঁ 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 অঁ এতিয়া আমি কেক কাটিম অঁ হৈ গ'ল এতিয়া আমি কেক কাটিম আইতাই বনাই থোৱা কেক তাৰপিছত আমি লাঞ্চ কৰিম এটা কথা কওঁ আজি আমি ফুফু যাম যাব পাৰিম নি আমি বাহিৰত কৰোণা আছে বেটা ফুফু যাম যেতিয়া কৰোণা নাইকিয়া হৈ যাব আমি চব তেতিয়া ফুফু যাম আইতা ফুফু যাব ময়ো যাওঁ লগতে আইতা ধুনু চাদৰ পিন্ধি আছে কাৰণে
মই লগতে যাম আইতা আপুনি ফুফু যাম বুলি ক'লে হয়নে আইতা তোমাক এনেই মিছা কথা ক'লে জোক আইতা ইজ জোকিং মিছা কথা ক'লে কেলে ক'লে কেলে কৈছে মিছা কথা এতিয়া